कागज के दो पंख लेके उड़ा चला जाए। নমস্কাৰ অসম ইণ্টেৰিয়ৰৰ আন এটি ভিডিঅ'লৈ আপোনালোক স্বাগতম জনাইছোঁ। দোকান বা শ্ব'ৰুমত আপোনালোকে যদি ACP ইনষ্টলেশ্যন কৰিব বিচাৰে তেন্তে শেষলৈ এই ভিডিঅ'টো চাই থাকক। তো আৰম্ভ হৈ গৈছে আমাৰ ৰাউটাৰ মেচিনেৰে আমাৰ ACP বৰ্ডবিলাক কাটিং চলি আছে। তো কাটিং কৰোঁতে বহুত সাৱধান হ'ব লাগে, একদম জোখ মাখ লৈহে এইবিলাক কাটিং কৰিব লাগে। চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। ইয়াৰ পিছতে আমাৰ ফ্ৰেমিং ইনষ্টলেশ্যন চলি আছে, তাৰপিছত ACP আমাৰ ইনষ্টলেশ্যনো চলি আছে লাহে লাহে। তো ফাইনেলি ACP ইনষ্টলেশ্যনো আমাৰ কমপ্লিট হৈ গ'ল। এইটো আমাৰ টংলাৰ চহৰতে কৰি থকা হৈছে মহিন্দ্ৰাৰ এটা শ্ব'ৰুম। তো ইনষ্টলেশ্যন ফিনিছ হোৱাৰ পিছত আমাৰ যিটো ACPত আমাৰ ষ্টিকাৰ থাকে, ষ্টিকাৰটো এৰুৱাই দিয়াৰ পিছতহে ইয়াৰ ফাইনেল লুকছটো দেখিবলৈ পোৱা যায়। কমপ্লিট হোৱাৰ পিছত ফাইনেল লুকছটো আপোনালোকে চাই থাকক। এনেকুৱা ধৰণৰ ACP ইনষ্টলেশ্যন হওক, এলুমিনিয়াম ড'ৰ উইণ্ড' হওক, ষ্টীল ৰেইলিং হওক, যিকোনো ইণ্টেৰিয়ৰ কামৰ লগত আপোনালোকে আমাৰ লগত ডিল কৰিব পাৰিব।